উল্লেখ কৰিছো যে পার্থ যে 2022 বৰ্ষৰ 19 ডিসেম্বৰ তাৰিখে নগাঁও জিলা প্ৰশাসনে বটদ্ৰবাৰ 985 বিঘা কৈ ভূমিত উচ্ছেদ অভিযান চলাইছিল আৰু উচ্ছেদ অভিযান চলোৱাৰ পিছতেই নগাঁও জিলা প্ৰশাসনে দায়িত্ব সামৰিছিল আৰু তাৰ পিছত এই সকল বেদখলকাৰীয়ে তেওঁলোকে উচ্ছেদিত ভূমিসমূহত তেওঁলোকে খাৰি খাৰি কৈ বাসগৃহসমূহ যিহেতু নিৰ্মাণ কৰিছিল আৰু পার্থ আমি পুনৰ এটা কথা উল্লেখ কৰিব বিচাৰিছো যে এই সমগ্ৰ ঘটনা সন্দৰ্ভত নগাঁও আৰক্ষী অধীক্ষক গৰাকীক আৰু নগাঁও উপায়ুক্ত গৰাকীক বটদ্ৰবাৰ শ্ৰীকৃষ্ণ দৌল যাত্ৰা মহোৎসৱত সত্তাধিকাৰ দেবানন্দ দেৱগোস্বামী সমগ্ৰ বিষয় সন্দৰ্ভত অৱগত কৰোৱা হৈছিল যদিও কি কাৰণে নীৰৱ ভূমিকা গ্ৰহণ কৰিছিল সেয়া কিন্তু ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আৰু তাৰ সমান্তৰালকৈ যদি আমি কওঁ যে ঢিং ৰাজস্বকৰ চক্ৰ বিষয়া বিলিভিয়া চৌধুৰীয়ে এই সমগ্ৰ ঘটনা সন্দৰ্ভত কিন্তু তেওঁ অৱগত যদিও তেওঁ কিন্তু নীৰৱ ভূমিকা গ্ৰহণ কৰা পৰিলক্ষিত হৈছিলে সেই মন্তব্য সেই বিষয়টোৰ মাজলৈকে আহিছোঁ যিহেতু এটা ভাষ্যত স্পষ্টকৈ অবৈধ দখলকাৰীয়ে স্পষ্টকৈ উল্লেখ কৰিছে যে ৰাজস্বকৰ বিষয়াগৰাকী আহিছিল আৰু তেওঁ এয়া প্ৰত্যক্ষ কৰিছে কিন্তু এতিয়া কথাটো হৈছে সেই ঠাইত উচ্ছেদ কৰা হৈছিল য'ত ৰাজস্বকৰ বিষয়া উপস্থিত থাকিব লাগে আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল সেই সময়ছোৱাত কিন্তু এতিয়া পুনৰ তাত বসতি স্থাপন কৰিছে বেদখলকাৰীয়ে ৰাজস্বকৰ বিষয়াগৰাকীয়ে পৰ্যবেক্ষণ কৰিছে তালৈ গৈছে সেইবোৰ দেখিও চকুমোতা কুলিৰ ভাৱত আছে কিহৰ বাবে এই ৰাজস্বকৰ বিষয়াৰ বিৰুদ্ধে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু লক্ষণীয় হ'ব প্ৰাঞ্জল পার্থ আমি যদি পোনচাতে কওঁ যে মুখ্যমন্ত্রীর যি কঠোর নির্দেশনা বেদখলকারীর বিরুদ্ধে মুখ্যমন্ত্রীগৰাকীয়ে যি কঠোর স্থিতি গ্রহণ কৰিছে সেই সময়তে কিন্তু ঢিং ৰাজস্বকৰ চক্র বিষয়াগৰাকীৰ যি নীরবতা সেই নীরবতা কিন্তু রহস্যর আবর্তত সোমাই পৰিছে তার সমান্তৰালকৈ নগাঁও আরক্ষী প্রশাসনে যে ধরনের কঠোর স্থিতি গ্রহণ কৰিব লাগিছিল বেদখলকারীর বিরুদ্ধে সেই কঠোর স্থিতি কিন্তু গ্রহণ করা পরিলক্ষিত হোৱা নাই যার বাবে আমি ND24-এ পুৱাৰে পৰা ধারাবাহিকভাবে বাতৰি সম্প্রচাৰ কৰাৰ পিছত এতিয়া আরক্ষী প্রশাসনের গা লৰিছে আৰু আৰক্ষী প্ৰশাসনৰ দল উপস্থিত হয় বেদখলকাৰীৰ বাসগৃহসমূহত উচ্ছেদ অভিযান চলাইছে বাসগৃহসমূহ লণ্ডভণ্ড কৰি ভাঙি পেলোৱা পৰিলক্ষিত হৈছে কিন্তু আমি পুনৰ উল্লেখ কৰিছো যে কাৰ আশীৰ্বাদত এই সকল বেদখলকাৰীয়ে উচ্ছেদিত ভূমিত পুনৰ বাসগৃহ নিৰ্মাণ কৰিছে সেয়া কিন্তু তদন্তৰ প্ৰয়োজন আছে আৰু যিগৰাকী চক্ৰ বিষয়া বিলিভিয়া চৌধুৰী তেওঁ আচলতে কিয় এনেধৰণৰ নীৰৱতা গ্ৰহণ কৰিছে সেয়াও তদন্ত হোৱাৰ প্ৰয়োজন আছে কাৰণ বটদ্ৰৱাবাসীৰ ৰাইজৰ স্বাৰ্থত অসমবাসীৰ ৰাইজৰ স্বাৰ্থত মুখ্যমন্ত্রীর নির্দেশত নগাঁও আরক্ষী প্রশাসনে যি বটদ্রবার সরকারি ভূমিত উচ্ছেদ অভিযান চলাইছিল সেই উচ্ছেদ অভিযান চলার পিছত যেহেতু বাসগৃহসমূহ পুনের শারি শারিক বাসগৃহসমূহ নির্মাণ করেছিল সেই নির্মাণ করার পিছত আরক্ষী প্রশাসনে বা চক্র বিষয়াগৰাকীয়ে কিয় নীরব হয়ে নীরব দর্শক হয়ে রয়েছিল সেয়া কিন্তু তদন্তর প্রয়োজন আছে পার্থ আর যেহেতু বর্তমান সময়ত আরক্ষী প্রশাসনের দল উপস্থিত হয়ে বটদ্রবার লালুংগাঁওয়ের যুহ বাসগৃহ বেদখলকারী নির্মাণ বাসগৃহ হাইডুবিৰ যি বাসগৃহ সেই বাসগৃহসমূহ ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা ভাঙি দিয়া হৈছে আৰু আমি পুনৰ উল্লেখ কৰিছো যে ৰাইজৰ স্বাৰ্থত নগাঁও আৰক্ষী প্ৰশাসনে অসমবাসীৰ স্বাৰ্থত বটদ্ৰবাবাসী ৰাইজৰ স্বাৰ্থত বটদ্ৰবাৰ চৰকাৰী ভূমিত উচ্ছেদ অভিযান চলোৱাৰ পিছত যে পুনৰ এই যিসকল বেদখলকাৰী আছিলে বেদখলকাৰীয়ে বাসগৃহ নিৰ্মাণ কৰিছিলে আৰু নিৰ্মাণ কৰা বাতৰি একমাত্ৰ ND24-ত সম্প্ৰচাৰ হোৱাৰ পিছত এতিয়া প্ৰশাসনৰ গা লৰিছে আৰু প্ৰশাসনৰ দল আহি বটদ্ৰবাৰ যিসমূহ উচ্ছেদিত ভূমিত অবৈধ দখলকাৰীয়ে পুনৰ বাসগৃহ নিৰ্মাণ কৰিছিলে সেই নিৰ্মাণ কৰা বাসগৃহসমূহ বৰ্তমান সময়ত ভাঙি দিছে পাৰ্থ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল